যে আজি যোৱা কেইদিনমান ধৰি মোৰ এখন পুৰণি মাননীয় অসমৰ মুখ্যমন্ত্ৰীক দুহেজাৰ একৈছ চনত লগ পোৱাৰ সৌজন্যতামূলক সাক্ষাৎকাৰ কৰা এখন ফটো মই নিজেই ফেচবুকত আপডেট দিছিলোঁ কোনো দুষ্টচক্ৰৰ হতাশগ্ৰস্ত ব্যক্তিয়ে মই পুনৰ বিজেপি লৈ যাম বুলি এই ফটোখন ভাইৰেল কৰি মুখ্যমন্ত্ৰীৰে নিজা পেপাৰ নিয়মীয়া বাৰ্তাত কালি ফ্ৰণ্ট পেজ দি পেলাই এটা কোনো অথেণ্টিকেশ্যন নথকা সত্যতা নথকা উদ্দেশ্য প্ৰাণীত ৰাজনৈতিক অভিসন্ধিৰে লিপ্ত এটা বাতৰি মোৰ দৃষ্টিগোচৰ হৈছে এনেকুৱা বাতৰি পৰিৱেশন কৰি মোক জনমানসত সেৱা প্ৰতিপন্ন নকৰিবৰ কাৰণে মই সেই বাতৰি পৰিৱেশন কৰাসকলক সকীয়াই দিছোঁ দ্বিতীয়তে মই আজি আপোনালোকক প্ৰেছৰ আগত কৈছোঁ সৰ্বশান্ত হৈ গ'লেও মীৰা বৰঠাকুৰ কেতিয়াও বিজেপিলৈ পুনৰগমন নকৰে আজি মই প্ৰকাশ্য আপোনালোকৰ আগত এই কথাটো মই আজি জাহিৰ কৰিলোঁ যে সৰ্বশান্তও যদি হৈ যাওঁ মানসিক বিকাৰগ্ৰস্ত নোহোৱা পৰ্যন্ত অন্য নেতাই কি কয় মই নাজানো মই আপোনালোকৰ জৰিয়তে আজি এই কথাটো ৰাইজৰ মানুহলৈ লৈ গৈছোঁ যি দুষ্টচক্ৰ ভৰিৰ তলৰ মাটি হেৰুওৱা বুলি ভয় খোৱা ব্যক্তিয়ে এই ফটোখনক ভাইৰেল কৰিছে তাক মই গৰিহণা নহয় নিন্দা দিছোঁ আৰু মই কৈছোঁ যে মানসিকভাৱে বিকাৰগ্ৰস্ত নোহোৱা পৰ্যন্ত সৰ্বশান্ত হৈ গ'লেও জেলতো যদি সোমাই থাকিবলগীয়া হয় মই হিমন্ত বিশ্ব শৰ্মাৰ বিজেপিৰ চৰকাৰত শৰণাপন্ন যে নকৰোঁ সেইটো ৰাইজৰ জ্ঞাতাৰ্থে মই আজি সংবাদমেলৰ জৰিয়তে প্ৰকাশ কৰিলোঁ যে আজি যোৱা কেইদিনমান ধৰি মোৰ এখন পুৰণি মাননীয় অসমৰ মুখ্যমন্ত্ৰীক দুহেজাৰ একৈছ চনত লগ পোৱাৰ সৌজন্যতামূলক সাক্ষাৎকাৰ কৰা এখন ফটো মই নিজেই ফেচবুকত আপডেট দিছিলোঁ কোনো দুষ্টচক্ৰৰ হতাশগ্ৰস্ত ব্যক্তিয়ে মই পুনৰ বিজেপি লৈ যাম বুলি এই ফটোখন ভাইৰেল কৰি মুখ্যমন্ত্ৰীৰে নিজা পেপাৰ নিয়মীয়া বাৰ্তাত কালি ফ্ৰণ্ট পেজ দি পেলাই এটা কোনো অথেণ্টিকেশ্যন নথকা সত্যতা নথকা উদ্দেশ্য প্ৰাণীত ৰাজনৈতিক অভিসন্ধিৰে লিপ্ত এটা বাতৰি মোৰ দৃষ্টিগোচৰ হৈছে এনেকুৱা বাতৰি পৰিৱেশন কৰি মোক জনমানসত সেৱা প্ৰতিপন্ন নকৰিবৰ কাৰণে মই সেই বাতৰি পৰিৱেশন কৰাসকলক সকীয়াই দিছোঁ দ্বিতীয়তে মই আজি আপোনালোকক প্ৰেছৰ আগত কৈছোঁ সৰ্বশান্ত হৈ গ'লেও মীৰা বৰঠাকুৰ কেতিয়াও বিজেপিলৈ পুনৰগমন নকৰে আজি মই প্ৰকাশ্যে আপোনালোকৰ আগত এই কথাটো মই আজি জাহিৰ কৰিলোঁ যে সৰ্বশান্তও যদি হৈ যাওঁ মানসিক বিকাৰগ্ৰস্ত নোহোৱা পৰ্যন্ত অন্যতাই কি কয় মই নাজানো মই আপোনালোকৰ জৰিয়তে আজি এই কথাটো ৰাইজৰ মানুহলৈ লৈ গৈছোঁ যি দুষ্টচক্ৰ ভৰিৰ তলৰ মাটি হেৰুওৱা বুলি ভয় খোৱা ব্যক্তিয়ে এই ফটোখনক ভাইৰেল কৰিছে তাক মই গৰিহণা নহয় নিন্দা দিছোঁ আৰু মই কৈছোঁ যে মানসিকভাৱে বিকাৰগ্ৰস্ত নোহোৱা পৰ্যন্ত সৰ্বশান্ত হৈ গ'লেও জেলতো যদি সোমাই থাকিবলগীয়া হয় মই হিমন্ত বিশ্ব শৰ্মাৰ বিজেপিৰ চৰকাৰত শৰণাপন্ন যে নকৰোঁ সেইটো ৰাইজৰ জ্ঞাতাৰ্থে মই আজি সংবাদমেলৰ জৰিয়তে প্ৰকাশ কৰিলোঁ